নমস্কাৰ ফ্ৰেণ্ড, পুনৰ স্বাগতম জনাইছোঁ সকলোকে। আৰু অসম চৰকাৰৰ নতুন পদ খালী হৈছে, ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি। আৰু তাত আপোনালোকৰ আবেদন চলি আছে, কোনো ধৰণৰ মাচুল দিব নালাগে। আৰু যদিহে আপোনালোকে কিবা সুধিব বিচাৰে, ইনফৰ্মেশ্যন কুৱেশ্যন, তেতিয়াহ'লে আপোনালোকে ইয়াত হোৱাটছআপ কৰিব পাৰে, ইয়াত এইটো নাম্বাৰ দিয়া আছে। আৰু যদিহে আপোনালোকে কিবা গ্ৰুপত জইন হ'ব বিচাৰে, তেতিয়াহ'লে গ্ৰুপ আছে কেইবাটাও, তো আপোনালোকক মই জইন কৰাই দিম। আৰু ইয়াত আপোনালোকৰ যোনখিনি ছোৱালী আছে, ছোৱালীখিনিও বেলেগ গ্ৰুপ আছে, ল'ৰাখিনিও বেলেগ গ্ৰুপ আছে, তো জইন হ'ব বিচাৰিলে ইয়াৰ নাম্বাৰটো আপোনালোকে মেছেজ কৰিব। ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে আপোনালোকে যাব লাগিব আসাম জবছ নিউজ ডট কমৰ অফিচিয়েল ৱেবছাইটত। ইয়াৰ লিংক মই ভিডিঅ' ডিছক্ৰিপশ্যনত ৰাখি দিছোঁ, ৱেবছাইটৰ লিংক। তো আপোনালোকে তাৰপিছত দেখা পাব ডি ডি এম এ বঙাইগাঁও ৰিক্ৰুইটমেণ্ট 2019 ফিল্ড অফিচাৰ ডিজাষ্টাৰ মেনেজমেণ্ট আসাম গভৰ্ণমেণ্টৰ হয়। ইয়াত আপোনালোকৰ পদ খালী হৈছে, আৰু তাৰ কাৰণে আপোনালোকে এখন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব লাগিব, আৰু সকলোবিলাক জেৰক্স কপি লগত এটাচ কৰি পিনি দিব লাগিব। আৰু আপোনালোকে পঠাব লাগিব ডিষ্ট্ৰিক্ট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি বঙাইগাঁও, অ' ডেপুটি কমিশ্যনাৰ বঙাইগাঁও। পষ্টটোৰ নাম হৈছে ফিল্ড অফিচাৰ ডিজাষ্টাৰ মেনেজমেণ্ট ফৰ ৰেভিনিউ চাইকেলত ল'ব। আৰু দুটা পষ্ট আছে, আৰু বঙাইগাঁও যিটো ডেংটল আৰু বৈতামাৰী আছে, সেইকেইটা আপোনালোকৰ ৰেভিনিউ চাইকেলত ল'ব। আৰু এইকেইটা আছে আপোনালোকৰ ডেংটল, নিশ্চয় গম পায় বঙাইগাঁওখিনিয়ে। তো সেই জেগাকেইটাত আপোনালোকৰ ৰেভিনিউ চাইকেলত এই পষ্টকেইটা খালী হৈছে, আৰু তাতে আপোনালোকৰ পষ্টিং হ'ব। তো এতিয়া হ'ল আপোনালোকৰ কোৱালিফিকেশ্যন। কোৱালিফিকেশ্যনটো লাগিব আপোনালোকে বেচেলৰ ডিগ্ৰী কৰা হ'ব লাগিব, ছায়েন্সত থাকিব লাগিব, ষ্টেটিষ্টিক্স, জিঅ'গ্ৰাফি, এভিৰমেণ্টেল ছায়েন্স, জিঅ'লজি ছাবজেক্ট, ডিপ্ল'মা ইন চিভিল ইঞ্জিনিয়াৰিং। তো আপোনালোকৰ ডিগ্ৰী থাকিব লাগিব ছায়েন্সত, এইকেইটা ছাবজেক্ট থাকিব লাগিব। আৰু যদিহে আপোনালোকৰ চিভিল ইঞ্জিনিয়াৰিং ডিগ্ৰী আছে, তেতিয়াও এপ্লাই কৰিব পাৰিব, নাইবা আপোনালোকৰ ডিগ্ৰীটো ছায়েন্সত থাকিলেও পাৰিব, কিন্তু ছাবজেক্ট এইকেইটা থাকিব লাগিব। ছেকেণ্ডতে আপোনালোকৰ লাগিব কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব, এম এছ ৱৰ্ড, এক্সেল, পাৱাৰ পইণ্ট, ইণ্টাৰনেট ইউজেছ, ইমেইলছ। আৰু প্ৰিফাৰেঞ্চ দিয়া হ'ব যদিহে আপোনালোকৰ বি চি এ নাইবা ইকুইভেলেণ্ট কম্পিউটাৰ ছায়েন্স ডিপ্ল'মা আছে। বয়স বিচাৰিছে 21-35 বছৰ, এছ টি এছ চিৰ কাৰণে ৰিলেক্সেশ্যন আছে, চেলাৰি দিব আপোনালোকৰ প্ৰতি মাহে 20,000 টকা, পে দিব 15,000 টকা, মবিলিটি এলাউন্স দিব 4,000 টকা, টেলিফোন চাৰ্জ দিব 1,000 টকা। তাৰপিছত আহিলে হাউ টু এপ্লাই। এপ্লাই কৰিবৰ কাৰণে আপোনালোকে এখন এপ্লিকেশ্যন ফৰ্ম ল'ব লাগিব, এপ্লিকেশ্যন ফৰ্মখন যিখন আমাৰ অফিচিয়েল ৱেবছাইটত দিয়া আছে, এডভাৰ্টাইজমেণ্ট ডিটেইলছত গৈ আপোনালোকে ক্লিক হেয়াৰ যেতিয়া যাব, গৈ পিনি যিটো এডভাৰ্টাইজমেণ্ট আছে, এডভাৰ্টাইজমেণ্টটো একেবাৰে শেষলৈ দেখিব এখন এপ্লিকেশ্যন ফৰ্ম, লিংক মই ইয়াতে দি ৰাখিছোঁ, আপোনালোকে চেলাইড দেখিব। আৰু সেইখন আপোনালোকে প্ৰিণ্ট আউট কৰি পিনি উলিয়াব, উলিয়াই পিনি ইয়াত পঠাই দিব ডিষ্ট্ৰিক্ট ডিজাষ্টাৰ মেনেজমেণ্ট ব্ৰাঞ্চ ডপ বক্স। আপোনালোকে যদি বঙাইগাঁৱৰ হয় তেতিয়াহ'লে ইয়াতে ডপ বক্সত গৈ পিনি দি থৈ আহিব পাৰিব। আৰু যদি আপোনালোকে গুৱাহাটী বা আশে পাশে ডিষ্ট্ৰিক্টৰ হয়, তেতিয়াহ'লে আপোনালোকে যিটো ডাকঘৰ হয় ডাকঘৰ যোগেদি পঠাব লাগিব। লাষ্ট ডেট হৈছে 15 জুলাই, তো আপোনালোকৰ বেছি দিন নাই, সোনকালে পঠাব পাৰিব। তো সেইখিনি আছিলে ইনফৰ্মেশ্যনখিনি। তো যদি আপোনালোকৰ কোনোবা ফ্ৰেণ্ড আছে বঙাইগাঁও বা ওচৰৰ, তেতিয়াহ'লে তেওঁলোকলৈ ভিডিঅ'টো তথা পষ্টটো চেণ্ড কৰি দিব। আৰু যিকোনো ধৰণৰ জবাব পাবৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, তথা এইটো যিটো ৱেবছাইট আছে ৱেবছাইটটো ভিজিট কৰিব, তেতিয়া সকলোখিনি ইনফৰ্মেশ্যন পাই থাকিব। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।